মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে স্বাগতম জনাইছোঁ। এইচএছ ছেকেণ্ড ইয়াৰ এডুকেশ্যনৰ 5 নম্বৰ পাঠ স্মৃতি সম্পৰ্কে আমি আলোচনা কৰি আছিলোঁ। আজি মই এটা খুবেই গুৰুত্বপূৰ্ণ বিষয়বস্তু লৈ এই ভিডিঅ'টো প্ৰস্তুত কৰি আছোঁ। সেই বিষয়টো হৈছে স্মৃতিৰ প্ৰকাৰ। স্মৃতিৰ প্ৰকাৰসমূহৰ ওপৰত কেইবাটাও প্ৰশ্ন পৰীক্ষাত আহি থকা দেখা যায়। যদিও ইয়াতে বহুকেইটা প্ৰকাৰৰ কথা উল্লেখ আছে তোমালোকৰ কিতাপখনত, মই গোটেইকেইটা প্ৰকাৰ সম্পৰ্কে আলোচনা কৰিম। সেই গোটেইখিনি এটা ভিডিঅ'ৰ মাধ্যমেৰে মই নিদিওঁ। আজি ইয়াৰে প্ৰায় 4টামান প্ৰকাৰ সম্পৰ্কে এই ভিডিঅ'ত মই আলোচনা কৰিম আৰু বাকীখিনি পৰৱৰ্তী ভিডিঅ'ত মই আলোচনা আগবঢ়াম। তো আশা কৰোঁ প্ৰত্যেকেই মনোযোগ সহকাৰে ক্লাছটো উপভোগ কৰিবা। বলা আমি আজিৰ ক্লাছটো আৰম্ভ কৰোঁ। আমাৰ আজিৰ মূল বিষয়বস্তু হৈছে স্মৃতিৰ প্ৰকাৰ। আমি ইতিমধ্যে স্মৃতি কাক বোলে, স্মৃতি কেনেকুৱা বৈশিষ্ট্য আছে, কি কি ঘটনা, গোটেইখিনি স্মৃতিৰ প্ৰক্ৰিয়াটো গোটেইখিনি আলোচনা কৰিছোঁ। আগৰ ভিডিঅ'বিলাক যদি চোৱা নাই তেনেহ'লে প্লে'লিষ্টৰ পৰা চাই ল'বা, নহ'লে ডেছক্ৰিপশ্যনত লিংক থাকিব, তাৰ পৰা চাই ল'বা। মহামা ছাত্ৰ ছাত্ৰীসকল, এটা কথা লক্ষ্য কৰিবা যে হয়তো মাজতেই তুমি আগৰ ভিডিঅ'বিলাক চোৱা নাই, এইটো ভিডিঅ' তুমি পাইছা, তেতিয়াহ'লে তোমাৰ কিন্তু বুজাত অসুবিধা হ'ব। সেইটো আকৌ তুমি এনেকুৱা অনুভৱ নকৰিবা যে কথাখিনি বুজি নাপালোঁ, ছাৰে কি বুজাই আছে একো ধৰিব পৰা নাই। কথাটো তেনেকুৱা নহয়, তুমি আগৰ পৰা আহা, আগৰ পৰা একফালৰ পৰা তুমি ক্লাছবিলাক শেষ কৰি এইটো ক্লাছ তুমি ধৰা, নিশ্চয় মই আশা কৰোঁ 100% তুমি বুজি পাবা। যেই নহওক, আজি আলোচনা কৰিম স্মৃতিৰ প্ৰকাৰ। তো স্মৃতিক যদিও কেইবাটাও ভাগত ভাগ কৰা হৈছে, প্ৰথমতেই বাকচন নামৰ এজন মনোবৈজ্ঞানিক, এই মনোবিজ্ঞানীজনে স্মৃতিক প্ৰধানকৈ 2টা ভাগত বিভক্ত কৰিছে। সেই প্ৰথমতে আমি সেই 2টা ভাগ সম্পৰ্কে আলোচনা কৰিম। এই ভাগ 2টাৰ পৰা প্ৰথম ভাগটো হৈছে প্ৰতিৰূপ স্মৃতি আৰু 2 নম্বৰটো হৈছে অভ্যাস স্মৃতি। এতিয়া আমাক পৰীক্ষাত প্ৰশ্ন সুধিব পাৰে যে বাকচনৰ মতে স্মৃতি কেই প্ৰকাৰৰ আৰু কি কি, তেতিয়া আমি উত্তৰত ক'ব লাগিব যে বাকচনৰ মতে স্মৃতি হৈছে 2 প্ৰকাৰৰ। এটা হৈছে প্ৰতিৰূপ স্মৃতি, আনটো হৈছে অভ্যাস স্মৃতি। এতিয়া আমি এই 2টা স্মৃতি সম্পৰ্কে কিছু কথা জানিব লাগিব। প্ৰথমতে আহিছোঁ প্ৰতিৰূপ স্মৃতিলৈ। এতিয়া প্ৰতিৰূপ শব্দটোৰ দ্বাৰা নিশ্চয় কিছু কথা অনুভৱ কৰিব পাৰিছা, অনুমান কৰিব পাৰিছা। প্ৰতিৰূপ, প্ৰতিৰূপ বুলি ক'লে ধৰি লোৱা তোমালোকে কোনোবাই মোৰ ছবি আঁকিছা। এতিয়া ছবিটো যদি হুবহু মোৰ দৰেই হয় তেতিয়াহ'লে সেই ছবিটোক মোৰ প্ৰতিৰূপ বুলি কোৱা হ'ব। তাৰমানে মই যেনেকুৱা সেই ফটোটো ছবিটো তেনেকুৱাই, সেইটোক কয় প্ৰতিৰূপ। এতিয়া স্মৃতিৰ ক্ষেত্ৰত আমি ক'ম কেনেকৈ, যে কোনো এটা বিষয়বস্তু সম্পৰ্কে যি জ্ঞান আমি লাভ কৰিছোঁ, যি অভিজ্ঞতা আমি আহৰণ কৰিছোঁ, সেই হুবহু সেই অভিজ্ঞতাখিনি যদি আমি প্ৰয়োজনমতে মনত পেলাব পাৰিছোঁ তেনেহ'লে এই স্মৃতিটোক কোৱা হ'ব প্ৰতিৰূপ স্মৃতি। প্ৰতিৰূপ, ইয়াত কোনো ধৰণৰ সাল সলনি নাথাকিব, ইয়াত কোনো ধৰণৰ কম বেছি নাথাকিব। যেনেকৈ আমি শিকিছোঁ তেনেকৈ সেই কথাখিনি মনত যদি ৰাখিব পাৰিছোঁ, মনত পেলাব পাৰিছোঁ, তেতিয়াহ'লে তাকেই প্ৰতিৰূপ স্মৃতি বুলি কোৱা হয়। এতিয়া যদি মই তোমালোকক প্ৰশ্ন কৰোঁ যে জাতিৰ পিতা কোন, নিশ্চয় তোমালোকে উত্তৰ দিবা যে জাতিৰ পিতা হৈছে মহাত্মা গান্ধী। এই কথাটো তুমি আগতে হয়তো কাৰোবাৰ মুখৰ পৰা বা শিক্ষকৰ পৰা তোমালোকে শুনিছিলা যে মহাত্মা গান্ধীক জাতিৰ পিতা বুলি কোৱা হয়। এতিয়া তোমাক প্ৰশ্ন কৰাৰ লগে লগেই তুমি উত্তৰটো হুবহু দিব পাৰিছা, জাতিৰ পিতা হৈছে মহাত্মা গান্ধী। আৰু মহাত্মা গান্ধীৰ কথা কোৱাৰ লগে লগেই তোমাৰ চকুৰ সন্মুখত এটা প্ৰতিচ্ছবি ভাহি উঠিছে, মহাত্মা গান্ধীৰ ছবিটো, যেই মানুহজন যিজনৰ মূৰত চুলি নাই, চকুত চশমা আছে, হয়তো খালি খৰিৰে থিয় হৈ আছে বা লাঠি লৈ আছে, বৃদ্ধ মানুহ এজন, এই কথাবিলাক, এই ছবিটো তোমাৰ চকুৰ সন্মুখত ভাহি উঠিছে। যদিও মহাত্মা গান্ধীৰ বাল্যকালৰ বা শৈশৱকালৰ কিছু
ফটো দেখা পোৱা যায়, কিন্তু এই কথা এই এই ফটোবিলাক তোমাৰ চকুৰ সন্মুখত ভাহি উঠা নাই। তুমি দেখা পাই আছা যে চুলি নথকা, চকুত চশমা পিন্ধা, লাঠি এডাল লৈ থিয় হৈ থকা, এই খালী শৰীৰে থিয় হৈ থকা মানুহগৰাকী হৈছে মহাত্মা গান্ধী। তেওঁ হৈছে জাতিৰ পিতা। এই কথাখিনি যে জাতিৰ পিতা কথাখিনি কোৱাৰ লগে লগে যে তোমাৰ চকুৰ সন্মুখত গোটেই কথাখিনি ভাহি উঠিছে, সেইটো এটা প্ৰতিৰূপ আকাৰত তুমি দেখা পাই আছা। তুমি যেনেকৈ অভিজ্ঞতা লাভ কৰিছিলা, এতিয়া প্ৰয়োজন হৈছে তুমি ঠিক তেনেকৈ এই অভিজ্ঞতাখিনিক তুমি বহিঃপ্ৰকাশ কৰিব পাৰিছা, তেনেকৈ তুমি মনত পেলাব পাৰিছা। ইয়াক কোৱা হয় প্ৰতিৰূপ স্মৃতি। তুমি কোনো এটা কুৱেশ্যন এনচাৰ যেনেকৈ পঢ়িছিলা, পৰীক্ষাত প্ৰশ্ন আহিছে, হুবহু সেই কুৱেশ্যন এনচাৰটো তুমি পৰীক্ষাৰ উত্তৰ বহীত তুমি লিখিব পাৰিছা, তেতিয়াহ'লে তাত তুমি কোন ধৰণৰ স্মৃতি প্ৰয়োগ কৰিছা? প্ৰতিৰূপ স্মৃতি। এই যে তুমি লিখিব পাৰিলা তাক প্ৰতিৰূপ স্মৃতি বুলি কোৱা হয়। এইটো ধৰি লোৱা কোনো এটা কুৱেশ্যন এনচাৰত ফাৰ্ষ্ট পেজত এনচাৰটোৰ আধা অংশ আছে, তাৰ পৰৱৰ্তী পেজত এনচাৰটোৰ আধা বাকী অংশ আছে। এতিয়া তুমি যে মুখস্থ কৰিছিলা বা পঢ়িছিলা, এতিয়া তোমাৰ সেই এনচাৰটো কোৱাৰ প্ৰয়োজন হৈছে, তোমাৰ ক'ব লগা হৈছে, তেতিয়া তুমি যে এনচাৰটো মাতি গৈ আছা, মাতি গৈ থাকোঁতে তোমাৰ এনেকুৱা লাগিছে যে তুমি যে সেই কিতাপত বা কোনো এটা নোটত বহীত তুমি যে এনচাৰটো পঢ়িছিলা, এনচাৰটোৰ আধা অংশ এটা পেজত আছে, আনটো অংশ আন এটা পেজত আছে। তুমি পঢ়ি থাকোঁতেও তোমাৰ মনলৈ এই কথাটো আহিছে যে মই এনচাৰটোৰ আধা অংশ পঢ়ি শেষ কৰিলোঁ, এতিয়া পেজটো মই ওলটালোঁ আৰু তাৰ পিছৰ আধা অংশ এনচাৰটো মই এতিয়া কৈ আছোঁ। মনলৈ এই ধৰণৰ কথাও কিন্তু আহে। অৰ্থাৎ তুমি যেনেকৈ শিকিছিলা এতিয়া তেনেকৈয়ে তুমি কথাখিনি মনত পেলাব পাৰিছা। ইয়াক কয় প্ৰতিৰূপ স্মৃতি। নিশ্চয় বুজি পালা যে কোনো এটা অভিজ্ঞতা আমি যেনেকৈ আহৰণ কৰোঁ, প্ৰয়োজন মতে ঠিক তেনেকৈ সেই অভিজ্ঞতাখিনি আমি যে মনত পেলাব পাৰোঁ তাকেই প্ৰতিৰূপ স্মৃতি বুলি কোৱা হয়। এতিয়া প্ৰতিৰূপ স্মৃতিৰ কাৰণে এজন ব্যক্তিৰ কিছুমান গুণৰ প্ৰয়োজন হয়, গুণৰ দৰকাৰ হয়। প্ৰতিৰূপ স্মৃতি গঠন কৰিবলৈ হ'লে ব্যক্তিজনৰ মানসিক শক্তি ভাল হ'ব লাগিব, তেওঁৰ সৃজনশীলতা থাকিব লাগিব, কল্পনা শক্তি থাকিব লাগিব, তেওঁৰ উচ্চ জ্ঞান বুদ্ধি থাকিব লাগিব, সংৰক্ষণ কৰাৰ কেপাচিটি তেওঁৰ ভাল থাকিব লাগিব, তেতিয়াহে তেওঁ প্ৰতিৰূপ স্মৃতি গঠন কৰিব পাৰিব। বুজি পালা? এতিয়া ইয়াতে আৰু এটা প্ৰশ্ন সুধিব পাৰে যে প্ৰতিৰূপ স্মৃতিৰ আন এটা নাম কি? আমি উত্তৰত ক'ব লাগিব প্ৰতিৰূপ স্মৃতিৰ আন এটা নাম হৈছে প্ৰকৃত স্মৃতি। প্ৰশ্ন কৰিব যে প্ৰতিৰূপ স্মৃতি কিয় প্ৰকৃত স্মৃতি বুলি কোৱা হয়? আমি যে পালোঁ প্ৰতিৰূপ স্মৃতিৰ আন এটা নাম হ'ল প্ৰকৃত স্মৃতি, প্ৰতিৰূপক কিয় প্ৰকৃত বুলি কোৱা হয়? চোৱা, প্ৰকৃত মানে হৈছে আচল, এইটো এটা আচল স্মৃতি। আমি ইতিমধ্যে গম পাইছোঁ আগৰ ভিডিঅ'ত যে স্মৃতিৰ ফৰ্মুলাটো কি, স্মৃতিৰ মেইন ডেফিনেশ্যনটো কি। আমি অতীতকালত যিখিনি কথা শিকিছোঁ এতিয়া প্ৰয়োজন হৈছে সেইখিনি কথাই যদি আমি হুবহু মনত পেলাব পাৰিছোঁ তাকেই স্মৃতি বুলি কোৱা হয়। আৰু ঠিক একেখিনি ঘটনাই আমি প্ৰতিৰূপ স্মৃতিত দেখা পালোঁ। যেনেকৈ শিকিছিলোঁ তেনেকৈয়ে আমি মনত পেলাব পাৰিছোঁ, সেইটোৱে প্ৰকৃত প্ৰতিৰূপ স্মৃতি। যিহেতু এই প্ৰতিৰূপ স্মৃতিটো একচুৱেলি সেই যি স্মৃতিৰ ডেফিনেশ্যন তাৰ লগত সম্পূৰ্ণ মিল আছে, এইটো আচলতেই স্মৃতিৰ কথাই ইয়াতে কোৱা হৈছে, গতিকে সেইকাৰণে ইয়াক প্ৰকৃত স্মৃতি বুলি কোৱা হয়। প্ৰতিৰূপ স্মৃতিক এইকাৰণেই প্ৰকৃত স্মৃতি বোলে কাৰণ স্মৃতিয়ে যি ধৰণৰ কথা উল্লেখ কৰে ঠিক তেনেকৈ প্ৰতিৰূপ স্মৃতিও সেই একেখিনি কথাই নিৰ্দেশ কৰিছে, সেইবাবে ইয়াক আমি প্ৰকৃত স্মৃতি বুলি ক'ব পাৰি। ইয়াৰ উপৰিও যিহেতু ইয়াত মানুহৰ উচ্চ জ্ঞান বুদ্ধিৰ প্ৰয়োজন, কল্পনা শক্তিৰ প্ৰয়োজন, সৃজনশীলতাৰ প্ৰয়োজন হয়, সেইবাবে ইয়াক আমি প্ৰকৃত স্মৃতি বুলি ক'ব পাৰি। নিশ্চয় বুজি পালা? এইখিনিতে প্ৰশ্ন কি কি পালোঁ? বাকচনৰ মতে স্মৃতি কেই প্ৰকাৰ আৰু কি কি? দুটা, প্ৰতিৰূপ স্মৃতি আৰু অভ্যাস স্মৃতি। আমি অলপ পিছত অভ্যাসৰ কথা আলোচনা কৰিম। প্ৰতিৰূপ স্মৃতি কাক বোলে, এইটোও এটা প্ৰশ্ন। প্ৰতিৰূপ স্মৃতিৰ আন এটা নাম কি? প্ৰকৃত স্মৃতি, এইটো পালোঁ। প্ৰকৃত স্মৃতি, প্ৰতিৰূপ স্মৃতি কিয় প্ৰকৃত স্মৃতি বুলি কোৱা হয় সেইটো সম্পৰ্কে আমি জানিলোঁ। এতিয়া আহিছোঁ অভ্যাস স্মৃতিলৈ। চোৱা, অভ্যাস শব্দটোৰ দ্বাৰা নিশ্চয় বুজিয়েই পোৱা, আমি কোনো এটা কাম
প্ৰথমতে যেতিয়া আমি শিকো তেতিয়া সেই কামটো আমাৰ কাৰণে টান হৈ যায় আৰু সেই একে কাম যেতিয়া আমি সদায় কিছু সময় বিৰতিৰ মূৰে মূৰে বা প্ৰায়ে আমি সেইটো বাৰে বাৰে প্ৰেক্টিচ কৰি থাকোঁ তেতিয়া শেষত গৈ দেখা যায় সেই কামটো আমাৰ কাৰণে খুবেই সহজ হৈ পৰে গতিকে আমি কোনো এটা বিষয়বস্তু শিকি উঠি সেই শিকা কথাখিনি যদি আমি বাৰে বাৰে চৰ্চা কৰোঁ অনুশীলন কৰোঁ প্ৰেক্টিচ কৰোঁ সেই প্ৰেক্টিচৰ যোগেদি এটা সময়ত গৈ আমাৰ সেই শিক্ষণটো স্থায়ী ৰূপত আমাৰ মনত বহি যায় আৰু যেতিয়াই প্ৰয়োজন হয় তেতিয়াই আমি তাক মনত পেলাবলৈ সক্ষম হওঁ এই ধৰণৰ স্মৃতিক অভ্যাস স্মৃতি বুলি কোৱা হয় ইয়াত মানুহৰ উচ্চ জ্ঞান বুদ্ধি কল্পনা শক্তি সৃজনশীলতা এইবিলাকৰ বিশেষ স্থান নাই বিশেষ দৰকাৰ নহয় কাৰণ কোনো এটা কথা আমি শিকিছোঁ শিকাৰ পিছত বাৰে বাৰে তাক প্ৰেক্টিচ কৰিছোঁ কৰি কিনে আমি সেই কামটো স্থায়ী কৰি লৈছোঁ সেই স্মৃতি আমি স্থায়ী কৰি লৈছোঁ তাকেই অভ্যাস স্মৃতি বোলে আমি চাইকেল চলোৱাৰ সময়ত প্ৰথমতে চাইকেল চলাওঁতে আমি কি কৰোঁ বাৰে বাৰে পৰি যাওঁ লাহে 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 শিকি লৈছোঁ আৰু এবাৰ শিকিয়েই তাক আমি যিকোনো সময়ত চাইকেল সুন্দৰভাৱে চলাব নোৱাৰোঁ তাক বাৰে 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 প্ৰেক্টিচ কৰাৰ কাৰণে এটা সময়ত গৈ আমাৰ চাইকেল চলোৱাটো সহজ হৈ যায় ইয়াতে এটা গুৰুত্বপূৰ্ণ উদাহৰণ তোমালোক মনত ৰাখিব লাগিব কেতিয়াবা পৰীক্ষাত আহে যে যে তবলা বাদক এজনে কোন ধৰণৰ স্মৃতি প্ৰয়োগ কৰে এইটোৰ উত্তৰ হ'ব অভ্যাস স্মৃতি এই যে তবলা বজায় তবলা বাদকজন অভ্যাস স্মৃতি প্ৰয়োগ কৰে কাৰণ ইয়াত তেওঁৰ বিশেষ জ্ঞান বুদ্ধিৰ প্ৰয়োজন নহয় এটা নিম্ন জ্ঞান বুদ্ধিৰ ব্যক্তি এজনেও প্ৰেক্টিচৰ যোগেদি বাৰে বাৰে চেষ্টা কৰাৰ যোগেদি তবলাটো সুন্দৰভাৱে তেওঁ বজাবলৈ শিকিব পাৰিব তাৰোপৰি আৰু এটা দুটা আমি উদাহৰণ ল'ব পাৰি যেনে সৰুতে যে আমি নেওঁতা শিকিছিলোঁ নেওঁতা যে মুখস্থ কৰিছোঁ নেওঁতা মুখস্থ কৰোঁতে কিন্তু আমাৰ বিশেষ জ্ঞান বুদ্ধিৰ প্ৰয়োজন হোৱা নাছিল সেই সময়ত আমি বাৰে বাৰে একেটা কথা একেটা শাৰী বাৰে বাৰে দুই এক গুণ দুই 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 গুণ চাৰি দুই তিনি গুণ ছয় এই ধৰণৰ এটা সুৰ আকাৰে আমি নেওঁতাখিনি মুখস্থ কৰি লৈছিলোঁ ইয়াতেও কিন্তু অভ্যাস স্মৃতি প্ৰয়োগ কৰা হৈছে আমি অভ্যাস কৰি লৈছিলোঁ কবিতা মুখস্থ কৰোঁতে আমি অভ্যাস স্মৃতি প্ৰয়োগ কৰোঁ কবিতা যে মুখস্থ কৰোঁ অৰ্থ বুজি নাপাওঁ একোৱেই নাজানো কিন্তু কবিতাটো আমি এটা গানৰ সুৰত এটাৰ পিছত আনটো লাইন আমি এনেকৈ মনত ৰাখিব পাৰোঁ গতিকে আমি দেখা পালোঁ যে এই ধৰণৰ কামবিলাক অভ্যাস স্মৃতিৰ যোগেদি কৰাটো সম্ভৱ হয় মনত থাকিব নিশ্চয় প্ৰশ্ন হ'ব পাৰে অভ্যাস স্মৃতি কাক বোলে আমি কোনো এটা অভিজ্ঞতা লাভ কৰাৰ পিছত সেই অভিজ্ঞতাটো আমি বাৰে বাৰে চেষ্টা কৰি অনুশীলন কৰি আমাৰ মনত যে তাক স্থায়ী ৰূপ দিব পাৰি আৰু যেতিয়াই প্ৰয়োজন হয় তেতিয়াই তাক আমি মনত পেলাব পাৰি তাক অভ্যাস স্মৃতি বুলি কোৱা হয় যেনে তবলা বাদক এজনে অভ্যাস স্মৃতি প্ৰয়োগ কৰে কবিতা মুখস্থ কৰোঁতে নেওঁতা মুখস্থ কৰোঁতে অভ্যাস স্মৃতি প্ৰয়োগ কৰা হয় নিশ্চয় বুজি পালা ইয়াৰ পিছত আৰু দুটা ভাগ সম্পৰ্কে আলোচনা কৰিম এইটো বাকচনৰ যি বিভাজন আছিল সেইটো গ'ল ইয়াৰ পিছত আধুনিক মনোবিজ্ঞানীসকলে স্মৃতিক আৰু কেইবাটাও ভাগত বিভক্ত কৰিছে তাৰ মাজৰ পৰা দুটা মই এইখিনিতে তোমালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ তাৰে ভিতৰত প্ৰথমটো হৈছে দীৰ্ঘকালীন স্মৃতি আৰু দ্বিতীয়টো হৈছে তৎকালীন স্মৃতি এই দুটা সম্পৰ্কে অলপ মনোযোগ দিবা দীৰ্ঘকালীন আৰু তৎকালীন নিশ্চয় শব্দটো শব্দ দুটাৰ দ্বাৰা কিছু কথা অনুমান কৰিব পাৰিছা দীৰ্ঘকালীন মানে বেছি সময় তৎকালীন মানে খুব কম সময় কথাটো হ'ল এনেকুৱা দীৰ্ঘকালীন মানে হৈছে কোনো এটা অভিজ্ঞতা লাভ কৰাৰ পৰা আৰম্ভ কৰি মনত পেলোৱালৈকে ইয়াৰ মাজৰ সময় যদি বহুত বেছি হৈ যায় দীৰ্ঘ সময় হৈ যায় তেতিয়াহ'লে সেইটো হৈছে দীৰ্ঘকালীন স্মৃতি যেনে তুমি এতিয়া এইচ এছ ছেকেণ্ড ইয়াৰত পঢ়ি আছা নিশ্চয় তোমাৰ বয়স প্ৰায় ওঠৰ ঊনৈছ বছৰ হৈছে এতিয়া তুমি কোনো এটা বিষয় ক্লাছ ফাইভত বা ছিক্সত শিকিছিলা ক্লাছ ফাইভ বা ছিক্সত কোনো এটা কথা শিকিছিলা এই শিকা কথাটো বৰ্তমান প্ৰয়োজন হৈছে দৰকাৰ হৈছে তুমি তাক হুবহু মনত পেলাব পাৰিছা তেতিয়াহ'লে এই স্মৃতিটো কোৱা হ'ব দীৰ্ঘকালীন স্মৃতি তাৰমানে তুমি যে সেই ক্লাছ ফাইভত শিকিছিলা আৰু এতিয়া ছেকেণ্ড ইয়াৰ এই এই সময়ত তুমি মনত পেলাব পাৰিছা মাজত কিন্তু এক দীৰ্ঘ সময় আছে যথেষ্ট সময় পাৰ হৈ আহিছা
গতি ইমানখিনি সময়ৰ পিছতো ইমানখিনি সময় অতিক্ৰম কৰাৰ পিছতো যে তুমি কথাটো মনত ৰাখিব পাৰিছা এই স্মৃতি কোৱা হয় দীৰ্ঘকালীন স্মৃতি ধৰি লোৱা ক্লাছ 5ত থাকোঁতে তুমি লগৰীয়াৰ লগত কাৰোবাৰ বাৰীত গৈ আম গছত চুৰি কৰি আম পাৰিবলৈ গৈছিলা আৰু সেই তোমাৰ বন্ধুকেইজন গছৰ তলত আছিল তোমাকে গছৰ ওপৰত উঠাই দিছিল কিন্তু যেতিয়া গৃহস্থই গম পাইছিল সকলো বন্ধুৱে তাৰ পৰা দৌৰি পলাইছিল কিন্তু তোমাকে গৃহস্থই ধৰি আনি তোমাৰ দেউতাৰ ওচৰত তোমাক গতাই দিছিল আৰু দেউতাই তোমাক বহুত মাৰিছিল এই কথাটো কিন্তু তোমাৰ মনত আছে এতিয়া যেতিয়াই তোমাৰ নেকি আম গছ দেখা পোৱা কোনোবাই আম গছত উঠিছে এই কথাখিনি দেখা পোৱাৰ লগে লগে তোমাৰ মনত পৰে যে মোৰ লগত এনেকুৱা এটা ঘটনা হৈছিল ক্লাছ ফাইভত পঢ়ি থাকোঁতে এই যে তুমি ইমান দিন পিছত যে কথাটো মনত ৰাখিব পাৰিছা ইয়াক দীৰ্ঘকালীন স্মৃতি বুলি কোৱা হয় নিশ্চয় মনত থাকিব ঠিক তেনেকুৱা ক্লাছ ফাইভত তুমি এটা কবিতা পঢ়িছিলা সেই কবিতাটো আজিও তোমাৰ মনত আছে দৰকাৰ হ'লে তুমি তুমি তাক গাই দিব পাৰা তেতিয়াহ'লে এইটো এটা দীৰ্ঘকালীন স্মৃতিৰ ফল নিশ্চয় বুজি পাইছা এতিয়াও তৎকালীন স্মৃতি তৎকালীন মানে ফটাফট কম সময়ৰ ভিতৰত আমি শিকিছোঁ আৰু মনত পেলাইছোঁ ইয়াৰ মাজত খুব বেছি সময় নাই একেবাৰে কম সময় আছে এনেকুৱা কম সময় লৈ যদি শিকা কথাটো আমি মনত পেলাব পাৰোঁ তেতিয়াহ'লে তাক তৎকালীন স্মৃতি বুলি কোৱা হয় যেনে তোমালোকে যে বহুত সময়ত বছৰেকীয়া পৰীক্ষাৰ শেষত তোমালোকক শ্ৰুতলিপি লিখিবলৈ দিয়া তাত এটা মাৰ্কছ থাকে পৰীক্ষাৰ কাৰণে শ্ৰুতলিপি লিখিব দিয়া এই যে তোমালোকক ৰুমত সকলোকে বহাই লৈছিল আৰু এজন ছাৰে কিতাপ চাই চাই কিছুমান লাইন গাই গৈছিল আৰু তোমালোকে তাক সেই লাইনটো শুনি লগে লগেই লিখি গৈছিলা তাৰমানে তুমি এইমাত্ৰ লাইনটো শুনিলা শুনি এটা মনত এটা ইয়াৰ চাপ বহাই লৈছা লৈ লগে লগে তাক লিখি আছা বেছি সময় তাক দিয়া নাই এই যে শুনিলা কোনো এটা বিষয় সম্পৰ্কে শুনিলা অলপ পিছতেই লগে লগেই তুমি লিখি গৈ আছা তুমি তাৰপিছত তাক আৰু মনত ৰখাৰ প্ৰয়োজন নাই এই ধৰণৰ স্মৃতিক কোৱা হয় তৎকালীন স্মৃতি শ্ৰুতলিপি লিখাৰ সময়ত কোন ধৰণৰ স্মৃতি প্ৰয়োগ কৰা হয় প্ৰশ্ন সুধিব পাৰে এইটো হৈছে তৎকালীন স্মৃতি প্ৰশ্ন কৰিব পাৰে তৎকালীন স্মৃতিৰ এটা উদাহৰণ দিয়া তুমি উত্তৰ লিখিব পাৰিবা যে ছাত্ৰ ছাত্ৰীয়ে শ্ৰুতলিপি লিখাৰ সময়ত তৎকালীন স্মৃতি প্ৰয়োগ কৰে ইয়াৰ উপৰিও আৰু এটা উদাহৰণ দিব পাৰি তোমালোক দেখা পাইছা যে এই বাতৰি কাকতৰ সাংবাদিকসকলে কোনো এটা সভা বা প্ৰেছ মিটৰ সন্মুখত সিহঁতে বহি থাকে আৰু সেই কোনো বিশিষ্ট ব্যক্তি MLA মন্ত্ৰী হওক বা কোনো এজন ব্যক্তিয়ে যিখিনি ভাষণ দিয়ে বা যিখিনি ঘোষণা কৰে সেই কথাখিনি লগে লগে লিখি লয় শুনি আছে আৰু লিখি আছে আৰু লিখা শেষ হোৱাৰ লগে লগে এই কথাখিনি সিহঁতে য'ৰ পৰা বাতৰি কাকত প্ৰকাশ পায় তালৈ সেই কথাখিনি পঠিয়াই দিয়ে আৰু পঠিয়াই দিয়াৰ পিছত সেইখিনি কথা আৰু তেওঁৰ মনত ৰখাৰ কোনো প্ৰয়োজন নাই শুনিলে লগে লগে স্মৃতি গঠন কৰি সেইখিনি লিখিছে লিখাৰ পিছত আৰু সেইখিনি তেওঁৰ মনত ৰখাৰ প্ৰয়োজন অনুভৱ নকৰে এই যে শিকিলে আৰু তেওঁ স্মৃতি প্ৰয়োগ কৰিলে ইয়াৰ মাজত খুব কম সময় আছে সময় নাই বুলিয়েই ক'ব পাৰি এই ধৰণৰ স্মৃতিক কোৱা হয় তৎকালীন স্মৃতি গতিকে নিশ্চয় বুজি পাইছা আজি ক্লাছটো আৰু দীঘলীয়া নকৰোঁ এইখিনিতে ক্লাছটো সামৰণি মাৰিম মই 1 মিনিটত আকৌ এবাৰ কথাখিনি মনত পেলাই দিবলৈ চেষ্টা কৰিছোঁ আজি আলোচনা কৰিছোঁ স্মৃতিৰ প্ৰকাৰ তাৰে কেইটামান আলোচনা কৰিলোঁ বাকীখিনি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম বাকচনৰ মতে স্মৃতি 2 প্ৰকাৰৰ এটা প্ৰতিৰূপ স্মৃতি আৰু এটা হৈছে অভ্যাস স্মৃতি প্ৰতিৰূপ মানে যেনেকৈ শিকিছিলোঁ তেনেকৈ মনত ৰাখিব পাৰিছোঁ সেইটো হৈছে প্ৰতিৰূপ স্মৃতি 2 নম্বৰ অভ্যাস স্মৃতি ইয়াক কি কৰা হয় বিশেষ জ্ঞান বুদ্ধিৰ প্ৰয়োজন নহয় আমি অংগ পতংগৰ যোগেদি বাৰে বাৰে চেষ্টা কৰি বাৰে বাৰে প্ৰেক্টিচ কৰি অভ্যাস গঠন কৰি আমি স্মৃতি গঠন কৰিব পাৰি ইয়াক অভ্যাস স্মৃতি বুলি কোৱা হয় দীৰ্ঘকালীন স্মৃতি কোনো এটা কথা শিকাৰ বহুত দিন পিছত তাক আমি মনত পেলাব পাৰিছোঁ তাক দীৰ্ঘকালীন স্মৃতি বোলে কোনো এটা কথা শিকাৰ অলপ পিছতেই আমি তাক প্ৰয়োগ কৰিছোঁ মনত পেলাব পাৰিছোঁ তাক তৎকালীন স্মৃতি বুলি কোৱা হয় গতিকে নিশ্চয় বুজি পাইছা আৰু শেষত তোমালোক সকলোকে এটা কথা আহ্বান জনাইছোঁ যে প্ৰত্যেকেই এই ধৰণৰ ক্লাছবিলাক পাই থাকিবা তাৰ বাবে চেনেলটোৰ লগত সহযোগ কৰিবা আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্ৰত্যেকেই ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ।